নমস্কাৰ, মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি বতৰটো ইমান ৰ'দ দিছে, কি কৰোঁ কি নকৰোঁকৈ বহি আছোঁ ইয়াতে। বেটা আৰু বেটি দুয়োটাই খেলি আছে। চাওঁচোন ইহঁতৰ লগতে অকণমান দিনটো খেলাকৈ পাৰ কৰোঁ। এই দুটাই ধুনীয়াকৈ বহি খেলি আছে। এইয়া বেৰ পোৱালি লৈ আছে। এইয়া চোৱা, বাবা বেৰ পোৱালি লগত খেলিছা নি তুমি? বেৰ পোৱালি লৈ বহি আছে। বেৰ পোৱালি মৰম কৰি দিয়া আকৌ। বেৰ পোৱালি পানী খুৱাইছা নি? অ'। তাই মায়ে খেলিছে দেই, আমাৰ বেটি বেটা ককাইক ভনীকে দুইটাকে। এই দুপৰীয়া খাম কেইটামান থৈ দি, দুপৰীয়া হ'লেও ভাত কেইটামান খাওঁ। এইটোৱে খালে নে এইটোৱে খালে, এইটোৱে খালে, এইটোৱে খালে, এইটোৱে খালে। কিলি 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 কৈ দিয়া আকৌ। এটি কি তাই মায়ে শিকিলে, তাই মায়ে ঢাকন পতা মামা উলিয়াই খায়। এতিয়া ভণ্টিয়ে খাব, এতিয়া পাপাই খাব, এতিয়া মায়ে খাব, এতিয়া মই খাম, এতিয়া ভণ্টিয়ে খাব, এতিয়া আপাই খাব, এতিয়া আপা আইতাই খাব। তাৰপিছত আকৌ দুপৰীয়া ভাত কেইটামান খাম থৈ দিম। মায়েচোন ভাত কেইটামান এইটোৱে খালে নে এইটোৱে খালে নে এইটোৱে খালে নে এইটোৱে খালে নে এইটোৱে খালে। ডাঙৰ হৈছে এবেগেনে দুবেগেনে কিলি কিলি কৰি দিয়া। লিপিটিক কৰি দিলে নাক কোনটো নাক কোনটো আৰু দি নাক কোনটো কৈ দিয়া। নাক কোনটো নাক তোমাৰ নাক কোনটো? নকুৱা কেলে সেইটো চকু চুলি কোনখিনি? বাবা আৰু দাঁত পোকে খোৱা দাঁত হয়নে? কাণ কোনখন? কাণ সেইখনহে কাণ। হাত কোনখন? হাত বাবা নাচি দিয়াচোন এপাক, নাচি কৈ দিয়া আকৌ। না পাপা বুলি কোৱা, পাপা কৈ দিয়া। কাণ পাপা কোৱা তুমি, দাদা কোৱা, মা কোৱা, আপা কোৱা, আইতা কোৱা। বাবা কথা ক'ব পাৰিছে দেই, লাজনে ন পাৰিছে দেই। শুলে দাদাৰ ওচৰতে শুলে দাদাৰ ওচৰতে। চকু শুলে বহি টোপনি গ'ল। গাহৰি কেনেকে কৈ দিয়া। দাঁত কোনকেইটা? ভৰি কোনকেইটা? সেইকেইটা। পেট কোনটো? পেট ধুন কৈ দে। পেন কোনটো? তাৰপিছত আকৌ চোলা কোনটো? মূৰটো কোনটো? কেনেকা লাগিছে দাঁতকেইটা। ভালকে থাকা মহে কামুৰিব নহয়। গোটেইকেইটা উলিয়াইছে আৰু হাত কোনখন? নাচি দিয়া পাক কি হৈ পিনে নাচিছে। নাচি দিয়া নাচা।
Panas dia Pak. Panas dia. Ki. Bepali moro lole maha good. আম কৈছিলে নি বেপলি আম কৈছিলে অ' চাং এইপিনে চাং মুখখন চোৱা গৈ পিনে গাহৈ ক'জনী গাহৈ এইপিনে চোৱা আকৌ কেনেকৈ খং কৰিছিলা ভয় লাগিছে দেই মোৰ নেলাগে নামিবলৈ বেয়া পোৱালি মৰম কৰি দিয়া বেটি চুম খাই দিয়া ফটো মাৰিছা নেকি মৰম বেয়া পোৱালি ককমনীয়া কৰি দিয়া ককমনীয়া কৰি দিলা বাবা